2014 চনত বৰপেটা জিলাৰ হিংৰা গাঁৱৰ ডালিমচন্দ্ৰ বৰ নামৰ এগৰাকী অসমীয়া যুৱকে আৰম্ভ কৰিছিল গাহৰি পালন। প্ৰথমতে প্ৰায় ২০টা গাহৰিৰে আৰম্ভ কৰা এই ফাৰ্মখন পৰ্যায়ক্ৰমে গৈ পাইছিল প্ৰায় ৩০০ গাহৰিলৈ। কিন্তু বৰ্তমান তেওঁৰ ফাৰ্মত প্ৰায় ৪৫টা গাহৰি বাকী আছে। কিয় ৩০০ গাহৰিৰ পৰা ৪৫টা গাহৰি ৰৈ গৈছে আমি জানিম, সকলো কথা আমি কথা পাতিম ডালিমচন্দ্ৰ বৰৰ সৈতে। আহক চাওঁ আমাৰ এই বিশেষ প্ৰতিবেদন। এগৰাকী অসমীয়া গাহৰি পালকৰ ১০ বছৰীয়া যাত্ৰা, প্ৰতিকূলতাৰ সৈতে যুঁজি আগবাঢ়িছে তেওঁ। ২০১৪ চনত ডালিমচন্দ্ৰ বৰুৱে মাত্ৰ ২৪টা গাহৰিৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছিল। নাবাৰ্ডৰ পৰা ৪ লাখ টকা ঋণ লৈ তেওঁ নিজৰ সপোনক বাস্তৱ ৰূপ দিয়াৰ সাহসী পদক্ষেপ লৈছিল। বৈজ্ঞানিক পদ্ধতিৰে গাহৰি পালন আৰু উন্নতমানৰ খাদ্য ব্যৱস্থাপনাৰ ফলত তেওঁৰ ফাৰ্মৰ আকাৰ ক্ৰমাৎ বৃদ্ধি পাই প্ৰায় ৩০০ গাহৰিলৈ উন্নীত হৈছিল। প্ৰথমে ৬টা কোঠাৰে আৰম্ভ কৰা ফাৰ্মখন কালক্ৰমত ৫২টা পৃথক কোঠাযুক্ত বৃহৎ প্ৰতিষ্ঠানত পৰিণত হৈ পৰে। এসময়ত এই ফাৰ্মখন জিলাখনৰ ভিতৰতেই এখন আদৰ্শ গাহৰি ফাৰ্ম হিচাপে পৰিগণিত হৈ পৰে, যি অন্য পশুপালকসকলৰ বাবেও অনুকৰণীয় আৰু আদৰ্শ হৈ পৰিছিল। পিছে ২০২২ চনত ডালিমচন্দ্ৰ বৰৰ সফলতাৰ যাত্ৰাত বাধাৰ সৃষ্টি হ'ল। প্ৰথমে বানপানীয়ে ফাৰ্মখনৰ ব্যাপক ক্ষতিসাধন কৰিলে। তাৰ পিছতেই অক্টোবৰ মাহত আফ্ৰিকান ছোৱাইন ফিভাৰে ফাৰ্মখনত ভয়ংকৰ ৰূপ ধাৰণ কৰিলে। এই মাৰাত্মক ৰোগৰ প্ৰকোপত ফাৰ্মখনত থকা ১৭৬টা প্ৰাপ্তবয়স্ক গাহৰি আৰু ১৫০টা পোৱালি গাহৰিৰ মৃত্যু হয়। ফলত ডালিমচন্দ্ৰ বৰুৱে কেইবালক্ষ টকাৰ ক্ষতিৰ সন্মুখীন হ'বলগীয়া হয়। এই পৰিস্থিতিৰ মাজত ডালিমচন্দ্ৰ বড়ো মানসিকভাৱে ভাগি পৰিছিল। মই আচলতে ২০১৪ চনৰ পৰা ইয়াত জড়িত হৈছোঁ। আগৰ পৰা লক্ষ্য আছিলে হাইস্কুলত পঢ়ি থকা দিনৰ পৰা, মানে এজন ভাল ফাৰ্মাৰ হোৱাৰ কাৰণে বা কৃষক হোৱাৰ কাৰণে। প্ৰথম আৰম্ভণিতে মই আপোনাৰ ৬টা ৰুমেৰে আৰম্ভ কৰিছিলোঁ। লাহে লাহে তেনেকৈ সংখ্যাটো বঢ়াই পেলাই এতিয়া মোৰ টোটেলত ৫২টা ৰুম আছে। এইটো গোটেইখিনি কংক্ৰিটৰ ৰুম, পকী ৰুম, চাইজবিলাক বেলেগ বেলেগ ধৰণৰ আছে। তেতিয়ালৈকে ২০২২ চনৰ অক্টোবৰলৈকে মোৰ গোটেইখিনি ঠিক আছিলে। কিন্তু ২০২২ চনৰ অক্টোবৰত এএসএফ লাগিলে ফাৰ্মখনত। এএসএফ লাগি পেলাই ১৭৬টা ডাঙৰ গাহৰি আৰু প্ৰায় ১৫০ পোৱালি গাহৰি মৰিছে মোৰ। কিন্তু তেওঁ কেতিয়াও হাৰ মনা নাছিল। প্ৰায় ৭ মাহৰ কঠোৰ সংগ্ৰামৰ পিছত ২০২৩ চনত তেওঁ পুনৰ গাহৰি পালন আৰম্ভ কৰিলে। বৰ্তমান তেওঁৰ ফাৰ্মত প্ৰায় ৪৫টা গাহৰি আছে, যি তেওঁৰ অদম্য সাহস আৰু দৃঢ় সংকল্পৰ প্ৰতীক। ২২ত যেতিয়া লোকচানৰ মুখামুখি হ'লোঁ, নতুনকৈ আৰম্ভ কৰিলোঁ ৭ মাহ পিছত। ২৩ চনত আৰম্ভ কৰিলোঁ, কৰি পেলাই এতিয়া সৰ্বমুঠ ৪৫টামান গাহৰি আছে, সৰুৱে ডাঙৰে। আৰু মানে সংখ্যাটো বঢ়াম, লাহে লাহে গৈ আছোঁ। এতিয়া অকণমান ভৱিষ্যত পৰিকল্পনা আছে। গাহৰিৰ ব্যৱসায়টো যিটো আপোনাৰ ব্যৱসায়টো মানে লাভজনক ব্যৱসায়, আগলৈ পৰিকল্পনা আছে। ২৪-২৫ চনলৈ মই আমাৰ মুখ্যমন্ত্ৰী ফ্লেগশ্বিপ আঁচনি চলি আছে গাহৰিৰ ওপৰত। আৰু হেৰি আছে, NRLM বুলি এটা স্কিম আছে, নেশ্যনেল লাইফস্টক মিছন। তাত মানে এই আপোনাৰ ফাৰ্মিঙৰ ক্ষেত্ৰত যথেষ্টখিনি মানে লোন দিয়ে। মই ভাবিছোঁ ২৫লৈ ১ কোটিমান টকাৰ লোন ল'ম আৰু নতুনকৈ মানে বিস্তৃত পৰিসৰত ফাৰ্মখন কৰিম। ডালিমচন্দ্ৰ বৰৰ এই অভিজ্ঞতাই প্ৰমাণ কৰে যে কঠোৰ পৰিশ্ৰম, দৃঢ়তা আৰু সঠিক পৰিকল্পনাৰে যিকোনো প্ৰতিকূলতাক অতিক্ৰম কৰি আগবাঢ়ি যাব পাৰি। বৰপেটাৰ পৰা জিলিয়াস দাসৰ ৰিপৰ্ট, লোকেল ১৮।